আসসালামু আলাইকুম সকলোকে স্বাগতম জানাইছো মোর চ্যানেল মাই লিটল হ্যাপিনেছ লৈ সো আজি মই বনাবলৈ লৈছো চিকেন বিরিয়ানি চিকেন বিরিয়ানির কারণে আমাক লাগিব 2 কিলো চিকেন তার পিছত লাগিব দুটা বা চাৰিটা মান বিলাহি হৰু হৰুকৈ চপ কৰি মই ইয়াত চপ কৰি হৰু হৰুকৈ লৈছো আৰু দুচামুচ হালধি গুড়ি দুচামুচ জলকীয়া গুড়ি দুচামুচ জিৰা পাউডাৰ দুচামুচ গৰম মছলা আৰু দুচামুচ গোটা জিৰা মোৰ মছলা অলপ কম হৈছিল বাবে আকৌ এচামুচ গৰম মছলা এচামুচ জিৰা পাউডাৰ দুচামুচ চিকেন মছলা দুচামুচ ধনিয়া গুড়ি পুদিনাৰ পাত দুটামান কাটি লৈছোঁ আৰু চাৰিটামান কেঁচা জলকীয়া দিছোঁ ধনিয়াৰ পাত মোৰ ওচৰত নাই বাবে মই দিব নোৱাৰিলোঁ চ' আপোনালোকৰ যদি ভাল লাগে দিব পৰা গোন্ধটো বেছি ভাল হ'ব তাৰপিছত এই মছলাখিনি মই চিকেনত দিছোঁ তাৰপিছত মই ইয়াতে ভালদৰে চপ কৰি লোৱা বিলাহীখিনি দিছোঁ আৰু ইয়াত কেঁচা জলকীয়া আৰু পুদিনাৰ পাতখিনি দিছোঁ ইচ্ছা কৰিলে আপুনি ধনিয়াৰ পাত দিব পাৰে মোৰ ওচৰত নাছিল বাবে মই দিব নোৱাৰিলোঁ এতিয়া আমি এইখিনিত আৰু দিছোঁ 3 চামুচমান জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰু দিছোঁ 3 কাপমান দৈ এতিয়া ইয়াক ভালদৰে মিক্স কৰি মেৰিনেট কৰিবলৈ দিব লাগিব এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম মিক্স কৰি লৈ মই ফ্ৰিজত থম কমেও 45 মিনিটমান মই থৈ দিম এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম আৰু আনফালে মই এতিয়া এটা কেৰাহী লৈছোঁ তাতে অলপমান তেল লৈছোঁ তেলখিনি গৰম হ'বলৈ দিছোঁ তাৰপিছত লৈছোঁ মই পিঁয়াজ 6টামান পিঁয়াজ ভালদৰে খিনখিনকৈ কাটি লৈছোঁ এতিয়া পিঁয়াজখিনি মই কেৰাহীত দিছোঁ এইখিনি লাইট ব্ৰাউন হোৱালৈকে মই ইয়াক ফ্ৰাই কৰিম যাতে এইখিনি ভালদৰে কুক হৈ যায় এতিয়া পিঁয়াজখিনি এখন প্লেটত লৈছোঁ আৰু ইয়াক ভালদৰে শুকাবলৈ দিছোঁ যাতে ইয়াৰ ভিতৰত থকা অইলখিনি আমাৰ নোহোৱা হৈ যায় এতিয়া আমি লৈছোঁ তেজপাত ডালচেনি ইলাইচি জালুক লং আৰু গোটা জিৰা এতিয়া এখন বাচনত অলপমান ৰিফাইন তেল ল'ম তাৰপিছত তাত আমি এই মছলাখিনি গোটেই দিম অলপমান তাক ফ্ৰাই কৰিব লাগিব 2 মিনিটমান এতিয়া আমি ইয়াত 3 বাটিমান পানী দিম যাতে চাউলখিনি যাতে ভালদৰে বইল হ'ব পাৰে তাৰ কাৰণে বেছিকৈ পানী দিব লাগিব আৰু চাউলখিনি আমি গোটেই সিজিব নালাগিব 80% সিজিলে হ'ব এতিয়া আমি এটা কেৰাহীত অকণমান তেল ল'ম এই তেলখিনিত আমি দিম লং ইলাইচি আৰু ডালচেনি এতিয়া আমি ইয়াত মছলাখিনি দিম তাৰপিছত ইয়াত মেৰিনেট কৰা মাংসখিনি দি ইয়াক ভালদৰে কুক কৰি ল'ম ইমান শুকায়ো যাব দিব নালাগে এইটো যাতে অলপমান গ্ৰেভি হয় তাৰ কাৰণে অলপমান সিজিব লাগিব আৰু ইয়াৰ ওপৰত আমি দিম চাউলখিনি যিখিনি আমি 80% কুক কৰি থৈছিলোঁ সেই চাউলখিনি দিম তাৰ ওপৰত আমি ফ্ৰাই কৰি থোৱা পিঁয়াজখিনি দিম তাৰপিছত তাৰ ওপৰত 2 চামুচমান ঘি দিম আৰু পুদিনাৰ পাত দিম এতিয়া আমি চাউলখিনি ভালদৰে লৰাই দিছোঁ এতিয়া ৰেডি হৈ গ'ল আমাৰ চিকেন বিৰিয়ানি চ' যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো চ'